Hello and welcome to my channel. নমস্কাৰ পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু হয় আজি মই লৈ আহিছোঁ আন দুটি মাছৰ ৰেচিপি। এটা হৈছে মাছৰ টেঙা জোল আৰু আনটো হৈছে বেঙেনাৰ সৈতে মাছৰ মূৰ। তেনেহ'লে বলকচোন আজি ৰেচিপিটো আৰম্ভ কৰি দিওঁ। আজি ৰেচিপিটো বনাবলৈ মই লৈছোঁ ভকুৱা মাছ মই লৈ লৈছোঁ। লগত মই একেবাৰে যোগাৰখিনি দেখাই দিছোঁ। এয়া হৈছে বিলাহী, আলু, পিঁয়াজ, নহৰু কাটি লৈছোঁ সৰু সৰুকৈ আৰু জলকীয়া দুটা ফালি লৈছোঁ। আৰু এই বিলাহীৰ বাহিৰেও মই আজি টেঙাত ব্যৱহাৰ কৰিম অলপমান তেতেলী। মই তেতেলীখিনি পানীত অলপ সময় তিয়াই থৈছোঁ। আৰু এতিয়া মই মাছখিনি নিমখ হালধি সানি প্ৰথমতে ফ্ৰাই কৰি ল'ম। কেৰাহীত মই সৰিয়হৰ তেল দি কেৰাহীখন গৰম হ'বলৈ অপেক্ষা কৰিছোঁ আৰু এই কেৰাহী গৰম হৈছে আৰু এতিয়া মই ইয়াতে মাছৰ পিচকেইটা দি ধুনীয়াকৈ এটুকুৰ দুটুকুৰকৈ ধুনীয়াকৈ ভাজি ল'ম। আৰু আজিৰ ৰেচিপিটো মই একেবাৰে নিজৰ হিচাপত বনাইছোঁ, নিজৰ এটা ষ্টাইলত বনাইছোঁ। আপোনালোকে ট্ৰাই কৰি চাব পাৰে আৰু কেনে লাগে মোক জনাব। আৰু এনেকৈ মই মাছ গোটেইকেইডোখৰ ভালদৰে ভাজি ল'ম। আৰু এনেকৈ মই গোটেই মাছখিনি ভাজি ল'লোঁ আৰু এয়া মোৰ মাছ ভাজা প্ৰায় হৈ গৈছে। তো মাছখিনি মই ধুনীয়াকৈ এতিয়া ওলাই ৰাখিছোঁ আৰু মই এই তেলকণতে মই বাকী থকা মাছখিনিও ভাজি ল'ম আৰু সেইখিনি মই এনেকৈ ওলাই ৰাখি দিম। তো মাছখিনি ভজা হোৱাৰ পাছত মই এই তেলকণতে আকৌ আঞ্জাকণো বনাই দিম। আৰু তাৰ আগে মানে মাজতে মই এই তেতেলী তিয়াই যে ৰাখিছিলোঁ সেইখিনি মই তাৰ জোলটো অলপ ওলাই ল'ম। তেতেলীখিনি মই এখন চেকনিত চেকি ল'ম। মই আচলতে এখন পুৰণা চেকনি ল'লোঁ। চেকনিখন এতিয়া পাৰ হ'ব খোজা নাই, তো আপোনালোকে যদি ষ্টীলৰ সেই চেকনি আছে সেইখন ল'ব পাৰে। সেইখন ল'লে অলপ ভালদৰে পাৰ হ'ব। তো মই সেইটো কাৰণে চামুচেৰে অলপ ঘুটি দিছোঁ আৰু এনেকৈ মই তেতেলীৰ ৰস লগতে অলপ পাল্প ওলাই ল'লোঁ এটা বাতিত, এই যিখিনি মই আঞ্জাটোত ব্যৱহাৰ কৰিম। চ' এনেকৈ আপোনালোকে ওলাই ল'ব। মোৰ খালি অকণমান হেৰি হ'ল মানে চেকনিখন লোৱাত। চ' এয়া মোৰ তেতেলীৰ পানী লগতে অলপ পাল্পো আছে, সেইখিনি মই ওলাই ল'লোঁ। আৰু এয়া কেৰাহীত এতিয়া মই প্ৰথমতে কালজিৰা কেইটামান দি লৈছোঁ। কালজিৰা কেইটামান ফুটাই লৈছোঁ। মোৰ হাতখন তিতি আছিল কাৰণে ভালকৈ উঠিয়ে নাহিলে, এই হাতত লাগি ধৰিছে। যি নহওক কালজিৰা কেইটামান দি দিব আৰু লগতে দি দিব কেইটামান পাঁচফোৰণ কেইটামান দি আৰু কালজিৰা কেইটামান দি তেলত ভালদৰে ফুটিবলৈ দিব। আৰু ইয়াৰ পাছত আপুনি দেখিছে যে মই কাটি লৈছিলোঁ পিঁয়াজ, নহৰু, জলকীয়া। তো এতিয়া মই পিঁয়াজখিনি প্ৰথমতে দিলোঁ। আৰু এনেকৈ পিঁয়াজখিনি ভালদৰে ভাজি ল'ব লাগিব। পিঁয়াজখিনি অলপ ভজা হ'লেই তাতে মই মিহিকৈ কুটি ৰখা নহৰু কেইফুটা দি দিম। মই নহৰুখিনি থেতেলি লোৱা নাই, জাষ্ট কাটি লৈছোঁ আৰু এয়া নহৰুখিনি দি দিলোঁ। ইয়াৰ লগে লগে মই দি দিম কেঁচা জলকীয়া দুটা, মই দীঘল জলকীয়া দুটা মই ফালি লৈছিলোঁ, সেই জলকীয়াকেইটাও মই ইয়াতে দি দিছোঁ। আৰু এই পিঁয়াজ, জলকীয়া আৰু নহৰু এই আটাইখিনি মই ভালদৰে ভাজি ল'ম, যাতে তাৰ গোন্ধটো বা ফ্লেভাৰটো ধুনীয়াকৈ তেলত সোমাই যায়। আৰু এইখিনি ভালদৰে ভজা হোৱাৰ পাছতে মই কুটি ৰখা বিলাহী আৰু আলু এই দুইখিনি মই মিহিকৈ কুটি লৈছিলোঁ। তো এইখিনিও মই এতিয়া তেলত দি ইয়াক ভালদৰে ভাজি ল'ম। চ' ইয়াক প্ৰথমতে অলপ লৰাই দিলোঁ আৰু এতিয়া মই লাহে লাহে ইয়াত নিমখ হালধি ইত্যাদি দি যাম। চ' পোনপ্ৰথমে মই ইয়াতে নিমখখিনি দি দিম। নিমখটো আপোনালোকে নিজৰ আন্দাজ অনুযায়ী দিব। আৰু যিহেতু এইটো ইয়াতে মই পাছলৈ তেতেলীৰ ৰস বা তেতেলীৰ জুচটো মই এড কৰিব গৈ আছোঁ তেতেলী, তো গতিকে মই নিমখটো সেই অনুপাতে চিন্তা কৰি একেবাৰে দি দিছোঁ। আৰু আপোনালোকে সেইটো বা পাছতো আপোনালোকে মিলাই এডজাষ্ট কৰি ল'ব পাৰে। আৰু এতিয়া মই দিছোঁ হালধি, নিমখ দিলোঁ, হালধি দিছোঁ এতিয়া। আৰু হালধিটো দি মই আকৌ ভালদৰে লৰাই দিছোঁ।
মানে এতিয়া মই ধুনীয়াকৈ ভাজি ল'ম আৰু জুইটো এইখিনি সময়ত হাই ফ্লেমতে ৰাখিব পাৰে কিয়নো মই যিহেতু কণ্টিনিউ লাৰি আছোঁ ইয়াত কোনো ভয় নাই জ্বলি যোৱাৰ নেক্সট মই এইখিনি অলপ ভাজা হোৱাৰ পাছত মই ইয়াতে জিৰা অকণমান স্লাইড জিৰাৰ গুড়া অলপমান দি দিছোঁ পাতল এটা গোন্ধ অহাকৈ বহুত বেছি দিব নালাগে স্লাইড দিলেই হ'ল আৰু ক্ৰমান্বয়ে ভাজি অহাৰ পাছত মই এতিয়া মানে অলপ পানীৰ প্ৰয়োজন ফিল কৰিলোঁ যাতে আলুখিনি সিজি উঠে তো মই অলপ পানী দি দিলোঁ এতিয়া আৰু পানী দি আকৌ লৰাই দিলোঁ ধুনীয়াকৈ আৰু এই পানীত মই আলুখিনি আৰু বিলাহীখিনি ভালদৰে সিজিবলৈ দিম আৰু এতিয়া মই একেবাৰে টপ মানে হাই ফ্লেমত দি এয়া দেখিছে উতল আহিবলৈ অপেক্ষা কৰিছোঁ আৰু এনেকৈ উতল আহি মানে আলুখিনি সিজালৈকে আমি চাম এয়া চাওক মই আলুটো অলপ দিছোঁ এয়া আলু প্ৰায় সিজিছে অলপ বাকী আছে মাত্ৰ এনেকৈ পানীটো এবাৰ কমি আহিব এই দেখিছে প্ৰায় কমি আহিছে আৰু আমি গম পাবলৈ ধৰিছোঁ যে আলু সিজিব ধৰিছে আৰু বিলাহীটোতো গলিয়েই যায় তো এতিয়া পানীটো কমি গ'ল কিন্তু আমাক জোল লাগিব নহয় জানো যিহেতু আমি জোল খাম মই তথাপিও আৰু এবাৰ আলু দেখাই দিছোঁ এয়া সিজিছে যিহেতু জোল খাম এতিয়া মই ইয়াতে আকৌ পানী এড কৰিব লাগিব আৰু তেতেলিটো আছে এড কৰিবলৈ চ' মই এতিয়া প্ৰথমতে পানী দি ল'ম হয় এয়া পানী দি লৈছোঁ আৰু এতিয়া মই এই যে বাতিত ওলাই ৰাখিছিলোঁ চেকি পেলাই সেই তেতেলিখিনি পানীখিনি মই ইয়াতে দি দিম পানী আৰু তেতেলি মানে মিক্স হয় এটা পাতল মানে টেঙা ভাৱ হোৱাও আৰু বিলাহীটো ইমান টেঙা নাছিল আৰু মিঠা ভাৱ এটাও আছে চ' আল্টিমেটলি টেঙা অলপ হ'ব লাগিব গৰমত টেঙাৰ জোল খাবলৈ মন যায় কেতিয়াবা তো সেইকাৰণে মই এনেকৈ টেঙা জোল বনালোঁ তো এয়া প্ৰথম উতল আহিছে উতল আহোঁতে মই অলপ লৰাই দিছোঁ আৰু এনেকৈ যেতিয়া ভালদৰে উতল আহিব আৰু গম পাব যে আঞ্জাখন হ'বলৈ হৈছে তো সেইখিনি সময়তে হায়েষ্ট উতল আহোঁতে মানে কি কৰিব মাছ কেইডোখৰ দি দিব এয়া মই উতলতে মাছ কেইডোখৰ দি দিছোঁ আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি মাছকেইটা দিব পাৰে যিমান লাগে চ' মই ইয়াতে 4ডোখৰ মাছ দিছোঁ তো মাছখিনি দি পুনৰ মই ইয়াক ভালদৰে উতলিবলৈ দিম আৰু এনেকৈ ভালদৰে উতলাৰ পাছতে মই আঞ্জাখন হ'ল বুলি ধৰি ল'ম অৰ্থাৎ মাছৰ গোন্ধটো জোলকণত সোমাব আৰু মাছেও সেই জোলৰ ফ্লেভাৰটো এবজৰ্ব কৰিব তেতিয়ালৈকে তো সেইটোৱে মই আজি ইয়াতে কোনো ঢাকনি লগোৱা চিষ্টেম কৰা নাই অকণমান মই ফেনটো কাটি দিছোঁ অলপ ফেনটো ওলালে বেয়া লাগে যে ফেনটো অলপ কাটি দিছোঁ তেতেলটো দিয়াৰ পাছতে অকণমান এটা মানে ফেন অলপ ওলাব ধৰিছিল সেইটো মই এডজাষ্ট কৰি দিছোঁ আৰু এয়া প্ৰায় মোৰ মাছৰ জোলকণ ৰেডি হ'ব ধৰিছে একদম বিৰাটেই টেষ্টি সুদা জোলটো খাই মানে বিৰাট ভাল লাগে ত' যদি জ্বলাটো আপোনালোকে বেছি বিচাৰে দিব পাৰে মই অলপ পাতলকৈ বিচাৰিছিলোঁ নিজে মই এক্সট্ৰাকৈ জ্বলা লৈ খাওঁৱেই বাৰু আপোনালোকে খায়নে হয় খাই চাগে বহুতে খায় আৰু এয়া ফাইনেলি মোৰ মাছৰ জোলকণ ৰেডি হৈ গ'ল ত' নেক্সট মই আৰু এটা ৰেচিপি দেখাম আপোনালোকক ধৈৰ্য ধৰি চাই থাকিব গোটেই ভিডিঅ'টো চাওক এয়া ধুনীয়াকৈ অৱশেষত যিটো উতল আহে এয়া উতল আহিছে আৰু এতিয়া মই গেছটো অফ কৰি দিম বাছ মাছৰ জোল ৰেডি মাছৰ জোল নহয় মাছৰ টেঙা জোল ৰেডি হয়নে হয় এয়া মই কওঁতে মুখত পানী আহি গ'ল খালোৱে কিন্তু ইফালে দেই অঁ এয়া এবাৰ ওচৰৰ পৰা দেখাই দিছোঁ আৰু এটা কথা ক'ব পাহৰিছোঁ যে আপোনালোকে ইচ্ছা কৰিলে যদি সৰিয়হ থাকে তেতিয়া সৰিয়হটো তেলত ফুটাই দিব পাৰে ভাল লাগিব কিন্তু মোৰ তাত মানে ক'লা সৰিয়হটো নাছিলে মই নিদিলোঁ সেইকাৰণে ক'লাটো দিলে ভাল লাগে টেঙা জোলত চ' মই কালজিৰাটোকে ব্যৱহাৰ কৰিলোঁ চ' এনেকৈ টেঙা জোলকণ বনাই চাবচোন চ'
এয়া মই আপোনালোকক ধুনীয়াকৈ ওলাই দেখাই দিছোঁ মোৰ মাছৰ তেতেলিৰে আৰু বিলাহীৰে টেঙাৰ জোল। আমাৰ প্ৰত্যেক ঘৰে ঘৰে যিটো বনোৱা হয় মাছৰ টেঙা জোল, সকলোৰে শালি পদ্ধতি ইফাল আৰু সিফাল। নেক্সট মোৰ ৰেচিপিটো হৈছে এয়া মাছৰ মূৰেৰে বেঙেনা। এয়া মই আদা, নহৰু, জলকীয়া এটা খুন্দনাত খুন্দি লৈছোঁ। লগত দেখিছে বেঙেনা সৰু সৰুকৈ মিহিকৈ কুটি লৈছোঁ আৰু পিঁয়াজ আৰু সেই মাছৰ মূৰকণ। পিঁয়াজ অলপেই ব্যৱহাৰ কৰিছোঁ মই। হয়, এতিয়া মই কেৰাহীত তেল অলপ দি, আচলতে এই তেলখিনি মই কিবা বেলেগ বস্তু ফ্ৰাই কৰা তেল তো ৰৈ আছিলে, তো মই ভাবিলোঁ এইখিনিকে ব্যৱহাৰ কৰিলোঁ। মই এইটো ৰিফাইন তেল সেইকাৰণে, কিন্তু আপোনালোকে সৰিয়হ তেল ব্যৱহাৰ কৰিব পাৰে। তো তেলখিনি গৰম হোৱাত মই সেই অকণমান পিঁয়াজ খালি দিছোঁ, অকণমান পিঁয়াজ কাটি ৰাখিছিলোঁ, সেই পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি ধুনীয়াকৈ ভাজিবলৈ লৈছোঁ। এয়া ভাজা হোৱাৰ পাছত মই ইয়াতে আদা, নহৰু আৰু জলকীয়া মই থেতেলি লৈছিলোঁ একেলগে গোটেইখিনি। জলকীয়া দুটা লৈছিলোঁ, নহৰু কেইফুটামান, আদা, এইখিনি খুন্দি পেলাই মই ইয়াতে তেলত দি দিলোঁ। এইখিনি এতিয়া ভালদৰে ভাজিব লাগিব। হয়, এনেকৈ ধুনীয়াকৈ ভাজি ল'ব। একেবাৰে ইজি ৰেচিপি এটা, তথাপিও মই দেখাই দিছোঁ। নেক্সট এতিয়া মই বেঙেনাখিনি একদম মিহি মিহিকৈ কাটি লৈছিলোঁ, তো মই সেই বেঙেনাখিনি ইয়াতে দি দিম। আচলতে এইটো বতৰত বেঙেনাবোৰ ইমান টেষ্টি নহয়, তথাপিও যিহেতু আছিল তো ভাবিলোঁ এইখিনি এনেকৈ ব্যৱহাৰ কৰোঁ। তো বেঙেনাখিনি দেখিছেনে কাটি লৈছোঁ মই একদম মিহি মিহিকৈ। যদি বেছি বেয়া লাগে মানে বাকলিটো এৰাইও ল'ব পাৰে আপোনালোকে। তো মই অলপ এৰাই লৈছোঁ কিছুমানৰ, গোটেইখিনি এৰুৱা নাই। তো বেঙেনাখিনি এতিয়া ধুনীয়াকৈ মই ভাজি ল'ম। মানে মোৰ মন গৈছিলে যে বেঙেনাখিনি দেখি অলপ খাৰ দি পেলাই, খাৰ মাছৰ মূৰ আৰু খাৰ এনেকৈ হ'ল, কিন্তু ইফালে মই টেঙাৰ জোল বনাইছোঁ, টেঙাৰ লগত খাৰ বোলে খাব নোৱাৰি, তো সেইকাৰণে মই খাৰ নিদিলোঁ সেইদিনা। আৰু এয়া প্ৰথমতে মই নিমখ দিলোঁ। নিমখটো আপোনালোকৰ জোখত দি দিব আন্দাজমতে। চ' নিমখ মই দি দিলোঁ, নিমখ দি মই আকৌ লৰাই দিলোঁ। নেক্সট দিম মই হালধি। মই ইয়াতে মছলা ব্যৱহাৰ কৰিম নিমখ, হালধি, জিৰা, ধনিয়া এইখিনি, আৰু অৱশেষত অলপ গৰম মছলা। তো এয়া হালধি দিলোঁ। নেক্সট এই হালধি দিলোঁ। হালধি দি ধুনীয়াকৈ লৰাই দিব। এনেকৈ বেঙেনাৰ লগত আপোনালোকে মাছৰ মূৰ খায়নে নাখায় জনাবচোন মোক। আৰু মাছৰ মূৰ কিহৰ লগত ভাল পায় আপোনালোকে প্লিজ জনাব। আৰু এয়া মই দিলোঁ প্ৰথমতে জিৰা, আৰু তাৰ পাছত অলপমান ধনিয়া গুড়ি। জিৰাকণ মোৰ একদম কেৰাহীতে লাগি ধৰিল, পিছতহে গম পাইছোঁ, ভালকৈ চকুৱে নগ'ল। আৰু এয়া মই এতিয়া ধুনীয়াকৈ বেঙেনাৰ লগত মছলাখিনি লৰাই দিছোঁ। ঠিক আছে, তো এই মছলাখিনি, বেঙেনাটো এনেও সোনকালে সিজি যায়, লৰাই মই ভাজিলোঁ ধুনীয়াকৈ। বহুত বেছি একো মানে ক্ৰিটিকেল নাই, মানে ইমান বহুত কিবা টেকনিক নাই, একেবাৰে চিম্পুল আৰু সাধাৰণ। দেখিছে বেঙেনাটো মানে কমি আহি আছে তাৰ পৰিমাণটো। বেঙেনাটো এনেকৈ ভালদৰে ভাজি ল'ব। ৰুকি পাকি মই মছলাখিনি ৰুকি পাকি দিলোঁ, ছাইডত লাগি আছিলে। বেঙেনাখিনি এনেকৈ ভাজি হ'লে মানে আৰু অলপ ভাজিব দিব লাগিব আৰু অলপ ভাজিবলৈ দি ইয়াতে তাৰ পাছত আমি মাছৰ সেই মূৰকণ ইয়াতে এড কৰিম। এয়া ভাজা ইমানকণমান যেতিয়া ভাজা হ'ব, আপোনালোকে মাছৰ মূৰটো এড কৰি দিব। চ' মই ইয়াতে মাছৰ মূৰ এড কৰি দিলোঁ। আৰু মাছৰ মূৰটো দি মই আকৌ লৰাই দিলোঁ। এনেকৈ লৰাই দিলোঁ। আৰু এতিয়া মই অকণমান পানী ঝৰিয়াই দিয়া নিচিনাই, কিন্তু অলপ মই ঝৰিয়াই দিয়াতকৈ অলপ বেছিয়ে দিলোঁ। আৰু দিয়াৰ কাৰণটো হ'ল যে মাছৰ মূৰখিনি যিহেতু ফ্ৰাই কৰি লৈছোঁ, অলপ টান হৈ আছে, সেইখিনি গলিব লাগিব। আৰু বেঙেনাৰ লগত মাছৰ মূৰটো অলপ মিলি গ'লে খাই বেছি ভাল লাগিব। তো সেইটো কাৰণে যদি খাৰ ব্যৱহাৰ কৰিলোঁ হয়, খাৰটো দি অলপ পানী দিলে হৈ গ'ল হয়,
কিন্তু মই যিহেতু খাৰটো ব্যৱহাৰ কৰা নাই, মই সেইকাৰণে মই কি কৰিলোঁ, একেবাৰে শ্বৰ্টকাট পানী অলপ দি মাছৰ মূৰকেইটা দি এনেকৈ অলপ ঢাকি লাষ্টত আৰু প্ৰথমতে বেঙেনাখিনি ভাজিয়ে ল'লোঁ। তো এনেকৈ ভাজি ল'লোঁ আৰু এনেকৈ কিছু সময় পিছত এই মাছৰ মূৰখিনি একদম ঢিলা হ'বলৈ ধৰিছে। সেইখিনি মই যিখিনি মানে ভাঙি যায়, মই অলপ ভাঙি দিলোঁ আৰু বাছ এনেকৈ ক্ৰমান্বয়ে মাছৰ মূৰ বেঙেনাৰ সৈতে বনোৱাখিনিও মোৰ হওঁ অৱস্থা। চ' মই অতি সহজে মই বনাবলৈ যত্ন কৰোঁ। নাজানো আপোনালোকে কেনেবা পায়, বনাই খাব পাৰে মোৰ ষ্টাইলত। আপোনালোকে নিজৰ ষ্টাইলতো খায়েই দিয়কচোন, মোৰ ষ্টাইলতো কেতিয়াবা বনাই খাবচোন। আৰু এতিয়া অৱশেষত মোৰ হৈছে, এতিয়া মই অকণমান পেকেট গৰম মছলাকে দি দিলোঁ ৰেডিমেড। তো এইখিনি দি অকণমান ভালদৰে জুইটো একেবাৰে হাই হিটত ৰাখি মই এইখিনি ভালদৰে লৰাই দিলোঁ আৰু বাছ মোৰ বেঙেনাৰ লগত মাছৰ মূৰ ৰেডি। চ' দুটা ৰেচিপি দিলোঁ, কেনে পালে আপোনালোকে? একেবাৰে মই অলপমান প্লেটিঙো কৰি দেখাই দিম বাৰু। এয়া লাষ্টত মই একেবাৰে লৰাই দিছোঁ ধুনীয়াকৈ, তলত যাতে লাগি নধৰে বুলি। বাছ এনেকৈ। আৰু ইয়াৰ মাজতে সকলোকে মই ধন্যবাদ জনাব বিচাৰোঁ, যিসকলে মোৰ ভিডিঅ' মানে চাই থাকে আৰু মোক অলপ হ'লেও সঁহাৰি জনাই গৈ আছে। আৰু এনেকৈ আগলৈ ভিডিঅ' চাই থাকিব বুলি মোৰ ফালৰ পৰা বহুত আশা থাকিল। আৰু সকলোকে মোৰ ফালৰ পৰা মৰম যাচিছোঁ এই ৰেচিপিৰ মাজেৰে। আৰু বাছ বেঙেনা লগত মাছৰ মূৰ ৰেডি আৰু ইফালে মাছৰ টেঙাৰ জোল ৰেডি। লোভনীয় হোৱা নাই জানো? একেবাৰে লোভনীয়, খাবলৈও টেষ্টি। প্লিজ ট্ৰাই কৰিব আপোনালোকে, মোৰ ভাল লাগিব। আৰু মোক জনালেতো মই আৰু বেছি ভাল পাম। হয়, এয়া মই অলপ দুপৰীয়া এনেকৈ মই চিম্পলকৈ বনাইছিলোঁ সেইদিনা। তো বাছ এয়া মাছৰ জোল ওলাই ল'লোঁ, এইফালে মাছৰ মূৰ বেঙেনাৰ লগত আৰু এটুকুৰ ফ্ৰাই মাছ। চ' গোটেইখন মাছেই আৰু ইয়াত আৰু বেলেগ প্ৰয়োজন নাই। টেঙাৰ জোল ইমানেই টেষ্টি, বেলেগ আৰু মনত নপৰে। চ' অতি সহজ, অতি চিম্পল মাছৰ টেঙা। চ' সকলোৱে ট্ৰাই কৰিব আৰু সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কৰিব বুলি আশা কৰিলোঁ। আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব, যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে সময়মতে পাই থাকে। চ' এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ আগলৈ মোৰ ভিডিঅ' চাই থাকিব। থেংক ইউ।